মই 2019 পৰা ভ্ৰাম্যমানত আছোঁ প্ৰথম বছৰ মই কহিনুৰত আছিলো সেই কহিনুৰতো টেকনিক আছিলে আপোনালোকে যদি চাইছে দ্ৰৌপদী বস্ত্ৰহৰণ তাত ট্ৰেইন এখন আছিলে আৰু এটা আছিলে টেকনিক যোনটো মই মোৰ ওপৰতে টেকনিকটো এপ্লাই কৰা গৈছিলে কিন্তু তেতিয়া এনেকুৱা বস্তু আমি ফিলে কৰা নাই যে কেতিয়াবা এক্সিডেণ্টলি কিবা হৈ যাব পাৰে সেইটো বস্তু এনেকুৱা নহয় বোলে আজি এইখন থিয়েটাৰ যতীনদাৰ যোনটো হেৰি হ'ল এইটো কাৰো টেকনিকেল ভুল এটা হ'ব পাৰে আৰু যিকোনো ক্ষেত্ৰত আজি অকল এইটো বস্তু লৈ মানুহে যিখিনি আৰু আজিকালি কেনেকুৱা হৈছে মই সদায় এইটো বস্তু আহ্বান জনাওঁ যে কাৰোবাক আৰ্টিষ্টখিনিক ট্ৰল দিয়াৰ আগতে এবাৰ চিন্তা কৰি ট্ৰল দিব কাৰণ আমি মানুহখিনিক এণ্টাৰটেইন কৰোঁ আৰু ফুল ভৱিষ্যতে যাতে বাকী মানুহখিনিৰো নহয় সেইটো কাৰণে আমি সদায় নিজে সজাগ থাকিব লাগে আৰু যতীনদাৰ যোনটো হ'ল সেইটো যতীনদাৰ ভুল নহয় বা আমাৰ টেকনিকেল টীমটোৰো ভুল নহয় কিবা এটা প্ৰব্লেমৰ কাৰণে আৰু তেনেকৈ ট্ৰলিটোতো হৈ যাব পাৰে কিন্তু আৰু আজি মোৰ লগতো হ'ব পাৰে ময়ো তেনেকৈ ৰেম্পৰ পৰা পৰা ৰেকৰ্ড আছে সেইটো যদি মানুহে ভিডিঅ' কৰি সেইটোতে ট্ৰল দি থাকে সেইটো ভাবিম যে সেইটো হ'ব নালাগে বা আজি যিসকল যিখিনি থিয়েটাৰত কিবা কিবি সৰু সুৰা হৈ আছে আৰু লগতে আপোনালোকৰ মাধ্যমেৰে মই আৰু এটা কথা ক'ব বিচাৰিম আজি আমাৰ মোৰ কো কালিক এগৰাকীৰ যোনটো আপোনালোকৰ ইমান শ্বেয়াৰ হৈছে মই নামটো ল'ব নিবিচাৰোঁ সেইটো যাতে আপোনালোকে নকৰে কাৰণ আজি তাইৰ লগত যিখিনি হৈছে সেইটো মোৰ লগতো হ'ব পাৰে আৰু মই যিসকল শিল্পী আমি কাম কৰি আছোঁ আপোনালোকৰ বাবে কাম কৰি আছোঁ নাটকখনৰ আঁৰত যিখিনি আছে যিখিনি মানুহ আমি কাম কৰোঁ বহুত কষ্ট কৰোঁ কাৰণ মানুহখিনিক যাতে আমি সন্তুষ্ট কৰিব পাৰোঁ সাঁচি থোৱা ধন যিখিনিয়ে কিনি আজি আজি চাব আহে আমাৰ নাটকখন যাতে ৱৰ্থ হয় সেইখিনি যদি ভাল নাটক এখন উপভোগ কৰে সেইখিনি নকৰিব ৰাইজ সেইখিনি বিনম্ৰ অনুৰোধ সকলো কাৰণ মই মানে হাতযোৰ কৰি অনুৰোধ কৰিছোঁ এতিয়া ফেচবুক খুলিবই নোৱাৰি মাজতে আমাৰ এইটো নিউজ ওলালে এইটো বেলেগ থিয়েটাৰ ওলায় আজি মোৰ কো কালিক এগৰাকীক লৈ সেইটো চলি আছে এইটো নকৰিব কাৰণ আজি তেওঁলোকৰ লগত যি হৈছে মোৰ লগতো হ'ব পাৰে তো ময়ো সেইখিনি ফেচ কৰিবলগীয়া হ'ব পাৰে আপোনালোকৰ সৰু এটা হেৰিৰ কাৰণে বহুত বেছি ছ'চিয়েল মিডিয়াত সেই বস্তুটো আলোড়ন সৃষ্টি হয় আৰু আমি সদায় চেষ্টা কৰি যাম আপোনালোকক যেনেকৈ বিচাৰে তেনেকৈ কষ্ট কৰি নাটক দিবলৈ আৰু থাকিল টেকনিকৰ কথা পুৰা মিষ্টেক এটা হ'ব পাৰে আজি ধৰক ট্ৰলিত যাওঁতে ময়ো পৰি যাব পাৰোঁ কিন্তু সেইটো কাৰো দুখ নহয় কাৰো হেৰি নহয় তো মই ভাবোঁ আমি সচেতন থাকিম আমি অনাগত দিনত যাতে ৰাইজৰ একো ক্ষতি নহয় সেইটো আমি এলাৰ্ট হৈ আমি কাম কৰিম আমাক খালি মৰম আশীৰ্বাদ দি যাব ধন্যবাদ।